ঘৰৰ পৰাই ছাত্ৰীক অপহৰণ কৰি ধৰ্ষণ আৰু হত্যা। দক্ষিণ কামৰূপৰ সোণতলীত ভয়ংকৰ ঘটনা, অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ ভুক্তভোগীৰ মৃতদেহ। নিশালৈ পঢ়া শুনা কৰি থকা কিশোৰী ছাত্ৰীগৰাকীয়ে প্ৰস্ৰাৱ কৰিবৰ বাবে গৈছিল বাহিৰলৈ। ঘটনাৰ সময়ত শুই পৰিছিল পৰিয়ালটোৰ সকলো সদস্য। সেই সময়তেই লম্পতে অপহৰণ কৰে নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীক। পুৱাহে পোহৰলৈ আহে ভয়ংকৰ ঘটনাটো। কিশোৰী ছাত্ৰীগৰাকীৰ মৃতদেহত স্পষ্ট হৈ আছে আঘাতৰ চিন। সোণতলীৰ চৌধুৰী পাম গাঁৱত সংঘটিত হ'ল এই চাঞ্চল্যকৰ ঘটনা। সোণতলীৰ আৰফা ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত অধ্যয়ন কৰি আছিল দুৰ্ভগীয়া ছাত্ৰীগৰাকীয়ে। লম্পতক গ্ৰেপ্তাৰ কৰি কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ দাবীত ওলাই আহিল বিদ্যালয়খনৰ শিক্ষাৰ্থী। তাৰমানে তেওঁক 24 ঘণ্টাৰ ভিতৰত যাতে প্ৰত্যাহিত কৰা হয় আৰু তেওঁক যাতে ফাঁচি দিয়া হয়, আমি সকলো তৰফৰ পৰা এইটোৱে তাৰমানে দাবী জনাইছোঁ। ইফালে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি অব্যাহত ৰাখিছে ঘটনাৰ অনুসন্ধান। সোণতলীৰ পৰা আবুল কালাম আজাদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঘৰৰ পৰাই ছাত্ৰীক অপহৰণ কৰি ধৰ্ষণ আৰু হত্যা। দক্ষিণ কামৰূপৰ সোণতলীত ভয়ংকৰ ঘটনা। অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ ভুক্তভোগীৰ মৃতদেহ। নিশালৈ পঢ়া শুনা কৰি থকা কিশোৰী ছাত্ৰীগৰাকীয়ে প্ৰস্ৰাৱ কৰিবৰ বাবে গৈছিল বাহিৰলৈ। ঘটনাৰ সময়ত শুই পৰিছিল পৰিয়ালটোৰ সকলো সদস্য। সেই সময়তেই লম্পতে অপহৰণ কৰে নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীক। পুৱাহে পোহৰলৈ আহে ভয়ংকৰ ঘটনাটো। কিশোৰী ছাত্ৰীগৰাকীৰ মৃতদেহত স্পষ্ট হৈ আছে আঘাতৰ চিন। সোণতলীৰ চৌধুৰী পাম গাঁৱত সংঘটিত হ'ল এই চাঞ্চল্যকৰ ঘটনা। সোণতলীৰ আৰফা ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত অধ্যয়ন কৰি আছিল দুৰ্ভগীয়া ছাত্ৰীগৰাকীয়ে। লম্পতক গ্ৰেপ্তাৰ কৰি কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ দাবীত ওলাই আহিল বিদ্যালয়খনৰ শিক্ষাৰ্থী। তাৰমানে তেওঁক 24 ঘণ্টাৰ ভিতৰত যাতে প্ৰত্যাহিত কৰা হয় আৰু তেওঁক যাতে ফাঁচি দিয়া হয়, আমি সকলো তৰফৰ পৰা এইটোৱে তাৰমানে দাবী জনাইছোঁ। ইফালে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি অব্যাহত ৰাখিছে ঘটনাৰ অনুসন্ধান। সোণতলীৰ পৰা আবুল কালাম আজাদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঘৰৰ পৰাই ছাত্ৰীক অপহৰণ কৰি ধৰ্ষণ আৰু হত্যা। দক্ষিণ কামৰূপৰ সোণতলীত ভয়ংকৰ ঘটনা। অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ ভুক্তভোগীৰ মৃতদেহ। নিশালৈ পঢ়া শুনা কৰি থকা কিশোৰী ছাত্ৰীগৰাকীয়ে প্ৰস্ৰাৱ কৰিবৰ বাবে গৈছিল বাহিৰলৈ। ঘটনাৰ সময়ত শুই পৰিছিল পৰিয়ালটোৰ সকলো সদস্য। সেই সময়তেই লম্পতে অপহৰণ কৰে নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীক। পুৱাহে পোহৰলৈ আহে ভয়ংকৰ ঘটনাটো। কিশোৰী ছাত্ৰীগৰাকীৰ মৃতদেহত স্পষ্ট হৈ আছে আঘাতৰ চিন। সোণতলীৰ চৌধুৰী পাম গাঁৱত সংঘটিত হ'ল এই চাঞ্চল্যকৰ ঘটনা। সোণতলীৰ আৰফা ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত অধ্যয়ন কৰি আছিল দুৰ্ভগীয়া ছাত্ৰীগৰাকীয়ে। লম্পতক গ্ৰেপ্তাৰ কৰি কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ দাবীত ওলাই আহিল বিদ্যালয়খনৰ শিক্ষাৰ্থী। তাৰমানে তেওঁক 24 ঘণ্টাৰ ভিতৰত যাতে প্ৰত্যাহিত কৰা হয় আৰু তেওঁক যাতে ফাঁচি দিয়া হয়, আমি সকলো তৰফৰ পৰা এইটোৱে তাৰমানে দাবী জনাইছোঁ। ইফালে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি অব্যাহত ৰাখিছে ঘটনাৰ অনুসন্ধান। সোণতলীৰ পৰা আবুল কালাম আজাদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।